हाय, वेलकम टू माय चैनल ठंडा माथा। आई माय सेल्फ नयन ज्योति बोलते उपाधि बहुत आसे तो नलगा निजे निजे रिसार्च कर भल ना लगे नयन ज्योति बोलते अपने भल लगे कथा तो हल कि तो दुदिन आगते इंजिनियरिंग भिडिओ बनाई आजी आरो माने बेलेग एटा टॉपिक बेलेग एटा सब्जेक्ट लै आहु इटा कथा हल कि यूट्यूब सब कारण मसला लगे माने आमार यंग एज बिलाव कथा तो हल कि मैं तो मसला बहुत दूँ किंतु इतना इडुकेशन माने हेनेके शिक्षा दीबलगा हो गई कारण हेनेके बुझे बहुते बहुत स्टूडेंटे स्टूडेंटे तो मोर मेन उद्देश्य हैछे जे सबे साउ ভাল পাব এদিন নহয় এদিন হলেও কব বহুতে কব মই জানো এইটো কথা যে ভাল কণ্টেণ্ট আনিছে এনেকুৱা কণ্টেণ্ট নাই ইউটিউবত বা আমাৰ অসমত নাই খালি কি লাগে টিকটক লাগে টিকটক তো কথাটো হ'ল কি আমি বেকার বহি থাকিব না লাগে সেইটো হল মূল উদ্দেশ্য বাকি এটা কথাটো হল ইঞ্জিনিয়ারিং পড়ি কি করিব পারি তো এটা সময় আহি গৈছে তো মই সেই সময়ৰ লগত মিলাই ভিডিঅ'বিলাক বনাই আছোঁ তো ইঞ্জিনিয়াৰিং যদি কৰিবৰ ইচ্ছা সৰুৰ পৰা আছিল মানে টুৱেলভ মানে পাছ কৰিব তো তেওঁলোকে ইঞ্জিনিয়াৰিং ল'ব পাৰে যে মই ডিমটিভেট নকৰোঁ কাৰণ কি ইঞ্জিনিয়াৰিং লোৱা মানে হৈছে স্কিল শিকা অনলি স্কিল শিকা যে তুমি স্কিল আপ হোৱা যিকোনো এটা টেকন'লজি লৈ লোৱা তোমাৰ ব্ৰেইনত কাৰণ তোমাৰ ব্ৰেইনত আগৰ পৰাই আছে বা সকলোৰে থাকে এতিয়া মই বহুত দেখিছোঁ মোৰ লগৰ এজন মানে ধুনীয়া এটা চেনেল চলাই আছে কিন্তু সি মানে দুৰ্বিপাকত পঢ়ি আৰ্টছ পঢ়িলে পঢ়িবলগা হ'ল কিন্তু তাৰ সেইখিনি টেলেণ্ট আছে যে সি ইঞ্জিনিয়াৰিং কৰিবলগা ষ্টুডেণ্ট ইঞ্জিনিয়াৰিং কৰিলে চাগে আৰু বহুত ভাল কৰিলে হ'ল তো সেইটো কথা থাকে যে সেইকাৰণে ইঞ্জিনিয়াৰিং কৰা খালি এনেকুৱা নহয় যে ব্ৰিটিছ নলেজৰ ওপৰত গুৰুত্ব দিবা আমাৰ সেইটোৱে ভুল বা আমাৰ ছিষ্টেমটোৰে সেইটো ভুল বাকী এতিয়া কথাটো হ'ল কি ছিষ্টেমৰ কথা ক'ব আহিলে বহুত দীঘল হৈ যায় তো এতিয়া কথা হ'ল ইঞ্জিনিয়াৰিং কৰিব লাগিলে ভয় খাব নালাগে আৰু এইটো কথা একদম এৰি দিব লাগে যে মই ইঞ্জিনিয়াৰিং কৰি চাকৰি ল'ম সেইটো যদি মনোভাৱ এৰি দিয়া তেতিয়াহ'লে তুমি স্কিল শিকিব পাৰিবা সেইটো কথা যদি যে মোক চাকৰি এটা লাগে ধুনীয়া অইলৰ চাকৰি ধুনীয়াকৈ গাড়ীত আনা নিয়া কৰিব বা ধুনীয়াকৈ চকীত বহি মই অৰ্ডাৰ দিব পাৰিম বেলেগক ইঞ্জিনিয়াৰ এজন হ'লে তো সেইটো মটিভ লৈ যদি ইঞ্জিনিয়াৰিং কৰিব খুজিছা তেতিয়াহ'লে তুমি বিফল হ'বা সেইটো কথা খালি স্কিল শিকা তুমি মানে ছাৰবিলাকৰ ওচৰত যোৱা যোন কলেজত নোযোৱা কিয় হেল্প কৰিবই ছাৰবিলাকৰ ওচৰত যাব লাগে যিমানে ওচৰত যাবা সিমানে মানে ছাৰ বাইদেউ যিয়ে নহওক হেল্প কৰিবই কৰিব এতিয়া মোৰে মোৰ ক্ষেত্ৰতে মোৰ ষ্টুডেণ্টবিলাকে সৰু সৰু ষ্টুডেণ্ট মোৰ ডাঙৰ ষ্টুডেণ্ট মানে এতিয়ালৈকে নাই
বা সৰুবিলাকৰ লগত থাকি বেছি ভাল লাগে কথা শুনি সিহঁতে। তো সিহঁতে কিমান এটা ইচ্ছা কৰি মোৰ ওচৰত ৰবটিক্স শিকিব আহে যে ছাৰ এইটো গাড়ীখন হৈছেনে, গাড়ীৰ মডেলটো হৈছেনে, সিহঁতৰ কাৰণে বহুত ডাঙৰ কথা সেইখিনি। তো মই সেনেকৈ লাগি সিহঁতক ডাঙৰ কৰি আছোঁ আৰু কৰি যাম, আৰু মোৰ ইচ্ছা বহুত সেই সেনেকৈ লৈ বা ডাঙৰ কোনোবা আহিলেতো ডেফিনেটলি হেল্প কৰিম আৰু কৰি আছোঁ। বা পলিটেকনিকৰ ষ্টুডেণ্টো বহুত ওলাই গ'ল, মানে মোৰ গাইডেঞ্চ লৈছে, বাকী মোৰ কথা আৰু নকওঁ। কিন্তু কথা হ'ল কি যে স্কিল শিকা ইঞ্জিনিয়াৰিং কৰি আৰু তোমাৰ মানে হেৰি কৰিব লাগে যে একদম ধুনীয়াকৈ স্কিলবিলাক ইউজ কৰি যোৱা পঢ়া দিনতে। ময়ো তেতিয়া মানে পঢ়া দিনত বুৰ্বক আছিলোঁ ক'ব গ'লে, যে এপ্লাই কৰিছোঁ সৰু সুৰাখিনিত, কিন্তু মানে এটা ফ্ৰাষ্ট্ৰেশ্যন আহি যায় বা ডাঙৰৰ কথা শুনি বা গাৰ্জেণ্টৰ কিবা বা বেলেগ গাৰ্জেণ্টৰ ৰিলেট মানে এৰি দিব লাগিব, বাকী নিজৰ দুনিয়াত গুচি যোৱা, স্কিলবিলাক ইউজ কৰা, এপ্লাই কৰা, যিকোনো টেকন'লজি শিকা, অটোকেড শিকা, কেতিয়া শিকা, এইবিলাক শিকা, তাৰপিছত নিজে গম পাবা যে কেনেকৈ মই এপ্লাই কৰিম এইবিলাক আফটাৰ মানে 4 ইয়াৰ্ছ। সেইটো কনফিডেঞ্চ নিজে আহি যাব, যিমান স্কিলত কনফিডেঞ্চ তুমি আনিবা। এতিয়া মই যিখিনি গিয়াৰৰ ওপৰত কনফিডেঞ্চ আছে সেইখিনি সেই সৰু সৰু ষ্টুডেণ্টবিলাকক দিছোঁ, যে এনেকৈ লোৱা, এনেকৈ বেলেঞ্চিং মিলাব লাগিব, বা কি পিনিয়ন বা ৰেক গিয়াৰ এইবিলাক আছে, বহুত ডেফিনেশ্যন আছে। তো সেইবিলাক কথা হ'ল কি এপ্লাই কৰিব লাগে। এতিয়া কথাটো হ'ল ইঞ্জিনিয়াৰিং কৰি ক'ৰ চাকৰি নাপায় সেইটো কথা সঁচা। কাৰণ এতিয়া যে ইন'ভেশ্যন হৈয়ে গৈছে, গাড়ী এখন লাগে, গাড়ী বনোৱা হৈয়ে গৈছে অলৰেডি, খালি গাড়ীৰ মাৰ্কেটিং কৰিব লাগে, গাড়ী বিক্ৰী হ'ব লাগে, সেইটো কথা। আৰু মেইন হৈছে কি যে স্কিল শিকা আৰু লগতে ডিজিটেল মাৰ্কেটিঙৰ ওপৰত গুৰুত্ব দিয়া। আৰু এতিয়া একেলগে মই কৈ থওঁ, আৰু ভিডিঅ'ৰ লাষ্টত অলপমান কম, বেছি মানে টপিকটোত যিখিনি শিকাম সেইখিনি বেছি নানো, বৰ বেছি 10 মিনিটছৰ আনিম। কথাটো হ'ল কি যে এতিয়া মানে জব ক্ৰিয়েট কৰিব লাগে বাই এনি হাও। এই ডক্টৰ ইঞ্জিনিয়াৰ আমাক লাগিবই, ডক্টৰ লাগিবই, আৰু ডক্টৰবিলাকেও বহুত মানে টেকনিকেলি ভাবিব লাগিব, বা ডক্টৰবিলাকে মানে বহুতখিনি হেল্প ল'ব লাগিব। কাৰণ যিটো ছিটুৱেশ্যন, যদি আমাৰ ইয়াতে বহুতকেইখন মেডিকেল কলেজ আৰু থাকিল হয়, তেতিয়াহ'লে আমি কেনেকুৱা হ'ল হয় যে অল ৱৰ্ল্ডৰ আমি কি পেচেণ্ট চেক কৰিব পাৰিলোঁ হয়। কিন্তু এতিয়া প্ৰব্লেম হৈছে যে এই মানে ৰেল ট্ৰেইন খুলি দিব, হাজাৰ হাজাৰ মানুহ আহিব, পেচেণ্ট হাজাৰ হাজাৰ পেচেণ্টে ধৰিব লাগিব এতিয়া আহিব যিহেতু। তো সেইটো কি এক জেগাতে ৰখাৰ কেপাচিটি নাই, তো কি কৰিব, সমষ্টি সমষ্টি ভাঙি ভগাই দিম বুলি কৈছে। তো এতিয়া আমি এটা ভয়ত থাকিব লগা হ'ল, ৰেডজন হৈ যাব নেকি, সেইটো কথা। তো কথা হ'ল কি যে ক'ত আছিলোঁ, এই লকডাউন খোলাৰ আৰু এটা কথা মই কি কয় মানে লিখি হেৰি এটা ওলাই দিছিলোঁ, মানে কোট টাইপত মানে ওলাই দিছিলোঁ, সেইখিনি কথাও কৈ লওঁ যে ইউ আৰ দ্য ৱাৰিয়ৰ অফ ইয়ৰ ফেমিলি। সেইটো কথা যে তুমিয়ে মেইন হৈছে, তুমিয়ে চব ক্ষেত্ৰতে মেইন, কাৰণ তোমাৰ ওপৰত ডিপেণ্ড কৰিবই সেইটো কথা, বহুখিনি ডিপেণ্ড কৰিব। যদি তোমাৰ অসুখ হৈছে সেইটো ডিপেণ্ড হ'ব তোমাক লৈয়ে বহুত, কাৰণ ইউ আৰ দ্য মেইন, আৰু ইউ হেভ দ্য কেপাচিটি মানে
বহুতখিনি কৰাৰ কেপাচিটি আছে তোমাৰ, সেইটো কথা। সেইটো মানে মানে কনফিডেন্স ৰাখিবই লাগে। এতিয়া কথাটো হ'ল কি যে আফটাৰ লকডাউন কি হ'ব, ভাল দিন আহিবই। যে এতিয়া বহুতে মানে কি হৈছে বা বহুতৰ মানে ইনকাম চ'ৰ্চটো বহুত কমি গৈছে, তো সেইটো কথা যে তোমাৰ কি ভাল মানে এতিয়া নলেজ গেইন কৰিব লাগে যিকোনো উপায়েৰে। এতিয়া কি কয় বিবেক বিন্দ্ৰা, তাৰপিছত সন্দীপ মহেশ্বৰী, এইবিলাক ধুনীয়া মটিভেটৰ, এইবিলাক চাব লাগে। মই ফ'ল' কৰোঁ সিহঁতক, তেওঁলোকক। তো কথাটো হ'ল কি যে বাউন্স বেক কৰিব লাগে। তো এতিয়া আৰু আহিম, এতিয়া মই কি শিকাব মানে অলপমান জাষ্ট ভিউ এটা দিবৰ কাৰণে আহিছোঁ। মানে এতিয়া কথাটো হ'ল মই ইয়াতে এইটো মেটেৰিয়েল চায়েন্স লৈছোঁ, আমি মানে ইঞ্জিনিয়াৰিঙত পঢ়িছোঁ, মানে মোৰ ব্ৰাঞ্চতো লাগিছিল আৰু কেইটামান ব্ৰাঞ্চত লাগে, চিভিল ইঞ্জিনিয়াৰিঙতো লাগে। তো এইটো কথা ইলেক্ট্ৰিকেলতো লাগে চাগে, মই শুনিছিলোঁ লগবিলাকে কোৱা। তো ইয়াতে আছে কি যে মেট্ৰলজি, মেজাৰমেণ্টছ এণ্ড এৰৰ্ছ, প্ৰিন্সিপালছ অফ মেজাৰিং ইনষ্ট্ৰুমেণ্টছ, সেইবিলাক। তো প্ৰথম চেপ্টাৰ আছে যে কি ষ্ট্ৰাকচাৰ অফ এটম এণ্ড মলিকিউলছ। এইটো হৈছে কি যে আমি এইবিলাক ক্লাছ এইটতে পোৱা। তো কথাটো হ'ল চোৱা কেনেকুৱা কথা, মই এইকাৰণে এইটো এইখন কিতাপ ওলাইছোঁ যে ভয় খাব লগা একো নাই, আমি সেই যি আগতে সৰুতে পঢ়িছোঁ সেইবিলাকে ইলাবৰেটলি বুজোৱা হয় যিকোনো এটা হেৰিত গ'লে, মানে আফটাৰ এইচ এছত বা ডিগ্ৰীটো গ'লে সেনেকুৱা আৰু কথাবিলাক। আৰু ইণ্টাৰেষ্টিং কথা যে ফিজিক্স ধৰা হেৰি কি কয় মেজৰ ল'লে বা কোনোবাইতো ল'বাই, তো ফিজিক্স মেজৰ ল'লে বহুত ইঞ্জিনিয়াৰিং টপিক তাতে পঢ়ায়। তো এম এছ চিতো বহুত কি বিটেকৰ বস্তু পঢ়ায়, সেইটো কথা। মানে মোৰ ভাল লাগিছিল তেতিয়া, বা মই দেখোন সেইখিনি কৰিছোঁৱে, এতিয়াহে এম এছ চিত কৰি আছে বা এনেকুৱা আৰু এটা ভাল ফিলিংছ আহি যায়, ভাল কথা। তো কনফিডেন্স এটা দিবৰ কাৰণেহে মই কৈছোঁ দেই। তাৰপিছত এতিয়া হ'ল কি ষ্ট্ৰাকচাৰ অফ এটম, ষ্ট্ৰাকচাৰ অফ এটম কি হয়, এটম এটম এটা কেনেকুৱা, কি থাকে মাজত নিউক্লিয়াছ থাকে, তাৰপিছত কি থাকে মোৰ হিচাপত বা সৰুতে পোৱা হিচাপত বা ক্লাছ এইটৰ ষ্টুডেণ্ট বা ছেভেনৰ ষ্টুডেণ্টে পোৱা হিচাপতে মই হেৰি কৰিছোঁ যে নিউক্লিয়াছ থাকে মাজত, এইটো এটা চেল হয় আৰু এইটো ইলেক্ট্ৰন হয়। নিউক্লিয়াছ, এতিয়া নিউক্লিয়াছত কি থাকে, নিউট্ৰন আৰু প্ৰ'টন থাকে, সেইটো কথা জানে বা ক্লাছ এইটৰ ষ্টুডেণ্টে মোৰ কোৱা কথাখিনিৰ পৰা গম পাব। এতিয়া হ'ল কি যে ইয়াতে থকা হিচাপত মই অলপ পঢ়ি দিছোঁ, এটম ষ্ট্ৰাকচাৰ ইমপ্লাইজ দ্য চিষ্টেম অফ ইলেক্ট্ৰনছ, প্ৰ'টনছ, নিউট্ৰনছ এটচেট্ৰা, মেকিং আপ এন ইণ্ডিভিজুৱেল এটম, এন এটম ইজ এন এগ্ৰিগেট এণ্ড ডেট দ্য ইলেক্ট্ৰনছ, প্ৰ'টনছ এণ্ড নিউট্ৰনছ উইদিন ইট আৰ এৰেঞ্জড ইন এ কনফিগাৰেশ্যন উইচ ৰিজেম্বলছ এ মিনিয়েচাৰ চ'লাৰ ছিষ্টেম। মানে কি হয়, এটম এটাক আমি সৰু চ'লাৰ ছিষ্টেমত লগত ৰিজেম্বল কৰিব পাৰোঁ বা তুলনা কৰিব পাৰোঁ, সেইটো কথা। ইয়াতে ধৰা নিউক্লিয়াছটো সূৰ্য আৰু এইটো কক্ষপথ আৰু এইটো এটা গ্ৰহ ধৰা ইলেক্ট্ৰনটো, তো সেইটো কথা সেনেকৈ ৰিজেম্বল হয়। দেখিছা ইমান সহজ কথাবিলাক আছে ইয়াতে, তো সেইবিলাকে ইলাবৰেটলি আছে, সেইটো বুজাবৰ কাৰণে মই কথাখিনিও ক'লোঁ আগতে।
একো ভয় খাব লগা নাই, চবে পাৰে। সেইটো কথা, আৰ্টছৰ ষ্টুডেণ্ট এটা যোনে গৈছে সিহঁতেওতো ছায়েন্স পঢ়িছে না ক্লাছ টেনত, খালি ভয় খায় যে ইমান টান, সেনেকুৱা কথা নহয়, একদম সহজ, চব সহজ। যেনেকৈ মানুহে টিকটক বনাব পাৰে, টিকটক বনোৱাটো এটাতো টান কাম হ'ব বোলে, কিন্তু এইবিলাকত ইণ্টাৰেষ্ট নাপায়তো, সেইকাৰণে টিকটক এতিয়া সৰু সৰু কি পাবজি খেলিব লাগে, ফ্ৰী ফায়াৰ খেলিব লাগে, সেইবিলাকৰ ভিডিঅ'ৰ ভিউজ বাঢ়ে, কাম নাই। বুজি পাব বহুতে কি হয়। তো এতিয়া হ'ল কি, এটমৰ এতিয়া কি হয়, এটমিক নাম্বাৰ থাকে, সেইখিনি কথাই, বেলেগ একো নাই। এইটো এটা এটম, নিউক্লিয়াছ, ইয়াৰে চাৰি নিউক্লিয়াছটো চাৰিওফালে চেল এটা থাকে, কক্ষপথ এটা থাকে বা বহুতকেইটা থাকে, এটা এটা জাষ্ট ভিউ এটা দিছোঁ। এই ধৰা এইটো এটমৰ এটমিক নাম্বাৰ এটা থাকিব, এটমিক নাম্বাৰ পাৰমাণৱিক সংখ্যা বা পাৰমাণৱিক ক্ৰমাংক। এতিয়া হেৰি কি কয়, হাইড্ৰজেন, হাইড্ৰজেনৰ এইচটো হয়, তাৰপিছত আহিল আইৰণ, ধৰা আইৰণ, আইৰণৰ এটমিক নাম্বাৰ 26, Fe, Fe 2O থাকে, 3O থাকে, Fe-ৰ এটমিক নাম্বাৰ 26, সিন্স ইট হেজ 26 ইলেক্ট্ৰনছ বেলেঞ্চিং ইটছ 26 প্ৰটনছ। মানে আইৰণৰ এই চেলত ধৰা প্ৰথমতে দুটা থাকিব, তাৰপিছত আঠটা, সেনেকৈ বাঢ়ি বাঢ়ি যাই থাকিব, 26টা ইলেক্ট্ৰন থাকিব আইৰণৰ। তো এতিয়া কথাটো হ'ল কি, যে সেই 26টা ইলেক্ট্ৰন ইকুইলিব্ৰিয়ামত থাকিব লাগে, তো সেইকাৰণে 26টা প্ৰটন থাকিব, ক'ত থাকিব, নিউক্লিয়াছত থাকিব, এট দ্য চেণ্টাৰত থাকিব। তো সেইটো কথা, তাৰপিছত ইলেক্ট্ৰন, এটমিক ৱেট আছে, ৱেটটো অলপমান অলপ বেলেগ, সেইটো বুজাই দিছোঁ, যে দ্য এটমিক ৱেট অফ এন এটম ইজ নিয়াৰলি প্ৰপৰচনেল, দ্য ট'টেল ৱেট অফ প্ৰটনছ এণ্ড নিউট্ৰনছ ইন ইটছ নিউক্লিয়াছ, দিছ ৱেট অফ এন এটম ইজ কল এটমিক ৱেট। মানে নিউক্লিয়াছত প্ৰটন আৰু নিউট্ৰনৰ ট'টেল ৱেট কি প্ৰপৰচন, নিয়াৰলি প্ৰপৰচনেল দ্য ৱেট অফ এন এটম, মানে এটা এটমৰ ৱেট ইজ নিয়াৰলি প্ৰপৰচনেল, মানে প্ৰপৰচনেল বা ইকুৱেল ধৰি লোৱা, দ্য ট'টেল ৱেট অফ প্ৰটনছ এণ্ড নিউট্ৰনছ ইন ইটছ নিউক্লিয়াছ, মানে এই নিউক্লিয়াছটোত প্ৰটন আৰু নিউট্ৰনৰ ৱেট যিমান হ'ব সেইটো প্ৰপৰচনেল বা ইকুৱেল হয়, সেইটো কথা। তাৰপিছত এটমিক ৱেট ইজ এক্সপ্ৰেছড ইন গ্ৰামছ পাৰ গ্ৰাম এটম, মানে গ্ৰাম পাৰ গ্ৰাম। এটমিক ৱেটছ ৰেঞ্জেছ ফ্ৰম 1.0084 হাইড্ৰজেন, মানে এটমিক ৱেট হাইড্ৰজেনৰ কিমান, 1.008, ওৱানে ধৰে, যেতিয়া মানে নিউমেৰিকেল কৰা যায় বা যিকোনো মানে হেৰি ওলায়, যিকোনো চলিউশ্যনৰ হেৰিত ইউজ হয় আৰু, কেমিকেলৰ ৰিয়েকশ্যন বা কিবা কিবি এইবিলাকত ইউজ হয় আৰু, সেই তেতিয়া মানে কি কৰে, মেক্সিমাম ক্ষেত্ৰত ওৱান ধৰে, মানে সেইটো কথা। টু নিয়াৰলি 250 ফৰ চাম অফ আনষ্টেবল ট্ৰেঞ্জি
ট্রানজারনিয়াম এলিমেন্টস হল, তারপিছত ওয়ান গ্রাম এটম অলওয়েজ কন্টেন্স কিমান এটম, 6.022 ইন্টু 10^23 এটমস, মানে এক গ্রাম এটমত কিমানটা এটম থাকে, 6.022 ইন্টু 10^23 এটম থাকে এক গ্রাম, এনেকে গুণিব লাগিলে তো আমার এই লকডাউনটোর কারণে ভালো হলে, এক গ্রাম এটম দিলে আমার যে কিমান আছে সঁচাকে প্রমাণ করেছো আসুন ধুনিয়াকে লকডাউন পার হয়ে গেল, তো সেইটো গণা পসিবল নহয়, মানে ল্যাবরেটরিত বহুত এক্সপেরিমেন্ট করে পাইছে, তো সেইটো কথা, সেইটো তো এইবিলাক ইঞ্জিনিয়ারিংত আছে ভাবিছোঁ, তো সেইবিলাক আমি কি ক্লাস এইটত পাইছোঁ, ইঞ্জিনিয়ারিংৰ জাস্ট স্টার্টিং, মানে এটা ভিউ দিব কারণে পড়িছে, বাকি ক্লাস 12ত পোৱাখিনিও আছে, বহুতখিনি আছে মিক্স হয়, কিন্তু এটা মানে সাহস দিব খুজিছোঁ যে ক্লাস 8ত পোৱা বস্তুখিনি যে আমি ইঞ্জিনিয়ারিংত খালি ইলাবরেট তো কথা হল এতিয়া আহে কি সেল এটার কথায় বুঝাই থাকুন যে ফার্স্ট থাকে কি নহলে বেয়া লাগিব মোরে বেয়া লাগিব বহুতখিনি এক্সট্রা কথা কলো কিন্তু কামত আহিব মই যি নকও কিয় বা ভিডিও এনে বনোৱা নাই কামত আহিব তোমালোকে মোটিভেটেড হোৱা শিকা সেইটো কথায়ে সেইটো কাৰণতে মই ঠাণ্ডা মাথা আৰম্ভ কৰিছোঁ ঠাণ্ডা মাথা মূৰটো ঠাণ্ডা কৰি কিছুমানে কমেণ্ট কৰিছে কি নাম ৰাখিছা ভাল লাগিছে আৰু সেইটোৱে তো চেল নাম্বার ওয়ান কে সেল কয় নাম্বার ওয়ান এন ইকুয়াল ওয়ান, তারপিছত আহিল এল সেল এইটো এন ইকুয়াল টু এলর পিছত কি আহিব, এলর পিছত এম, তারপিছত এন এইটো এম সেল, তাৰপিছত এইটো এন সেল, এল এম এন হল, তো এন ইকুয়াল ফোর নয় থ্রি সরি দেই এন ইকুয়াল থ্রি, তো এন ইকুয়াল ফোর হয়ে গেল, এন ইকুয়াল থ্রি এন ইকুয়াল ফোর। এতিয়া কথাটো হল কি যে কত কেইটা ইলেকট্রন থাকে আমি কেনেকে ডিসাইড করব পারি, যে সেইটো কারণত এটা ফর্মুলা আছে যে কি টু এন স্কুয়ার, এই ফর্মুলাটো হিসাবত হব, এতিয়া এন ইকুয়াল ওয়ান কে সেলত কেইটা ইলেকট্রন থাকিব, যদি আমি ইয়াতে টু ইন্টু ওয়ান স্কুয়ার বহাই দিওঁ, টু ইন্টু ওয়ান তো টু, দুটা ইলেকট্রন থাকিব কে সেলত, হেনেকে এল সেলত কি টু ইন্টু টু স্কুয়ার আহি যাব, টু স্কুয়ার মানে কি ফোর হব, ফোর ইন্টু টু মানে এইট, মানে এই সেকেন্ড সেল বা এল সেলত আটটা থাকিব পারে ইলেকট্রন, তো হেনেকে সোয়ান আগবাড়ি যাব, তো কথাটো হল কি এইখিনি কথা ক্লাস এইটর স্টুডেন্টেও বুঝিছে বুঝিব ধুনিয়াকে বুঝিব, ইঞ্জিনিয়ারিংরবিলাকক জাস্ট এটা মই সাহস দিছোঁ যে কি চোৱা ফার্স্ট ইয়ারত তো খালি কি ইন কি কেমেস্ট্রি ফিজিক্স এইবিলাক পড়িব লাগিব বা পড়ায় এই হায়ার সেকেন্ডারিখিনিতে আর রিভাইজ করে, খালি অলপ সলপ পায় আর যে ইঞ্জিনিয়ারিং করব এসে তো অলপ তো মানে কি মশলা দিব লাগিব ন ইঞ্জিনিয়ারিং, তো সেইখানে গ্রাফিক্স আহে
আঁকিব লাগে কিবা কিবি আৰু। আজিকালি অলপ চেঞ্জ কৰিছে চাগে, কিন্তু বহুত পুৰণা মেথডে ইউজ হৈ আছে, তথাপি একো নাই। কিন্তু নিজেতো কৰিব লাগিব, নিজে এপ্লাই কৰিব লাগিব যিকোনো স্কিল, তেতিয়া সিমান আগবাঢ়ি যাব পাৰি। আৰু মই দেখিছিলোঁ মানে আমাৰ ছিনিয়ৰবিলাক বহুত এক্টিভ আছিল, ভাল লাগিছিল। মানে ছিনিয়ৰ মানে এটা বেষ্ট আগৰ আৰু, বাকী কথা হ'ল কি এতিয়া যে বাউন্স বেক কৰিব জানিব লাগিব। তোমাৰ কি হায়াৰ ছেকেণ্ডাৰী জাষ্ট ফাৰ্ষ্ট ডিভিজন পাব পাৰা, কিন্তু ইঞ্জিনিয়াৰিঙত ছিট পাবায়ে এণ্ট্ৰেঞ্চবিলাক ক্লিয়াৰ কৰিব পাৰিলে। বাকী প্ৰাইভেট অসমতে কৰিব লাগে, প্ৰাইভেট ইমান হৈছে। আৰু নিজে সেইখিনি ভালকৈ জানি ল'ব লাগে যে কি যি শিকা সেইটোৱে কথা। বাকী এটা কথা মনত ৰাখিব লাগে যে ইঞ্জিনিয়াৰিং কৰিব যোৱাবিলাকে যে সেইটো চেলেঞ্জ ল'ব লাগে যেতিয়া ইঞ্জিনিয়াৰিং কৰিব যাব, কাৰণ আজিকালি বাধা আহে যে কয় যে পেৰেণ্টছে ক'ব ইঞ্জিনিয়াৰিং কৰি কি কৰিবি, একো চাকৰি তাকৰি নাপায়। এতিয়া কথাটো হ'ল যে তোমালোকে নিজে মা দেউতাক এচুৰেঞ্চ দিব পাৰিবানে নাই, নাই মই নিজে কিবা এটা কোম্পানী খুলিম, সেইখিনি যদি সাহস হয় তেতিয়াহ'লে ইউ আৰ দ্য গ্ৰেট। কথাটো হ'ল এতিয়া জব ক্ৰিয়েশ্যনৰ ওপৰত বহুত গুৰুত্ব দিব লাগিব। আৰু কথাটো হ'ল তোমাৰ যদি সেইখিনি কনফিডেন্স থাকে যে মই এটা কোম্পানী ক্ৰিয়েট কৰিম, হ্যাঁ, তেতিয়াহ'লে তুমি তেতিয়াই কিবা কোম্পানীৰ কাৰণে যে কোৱালিফাই হৈ গ'লা সেইটো জানি লোৱা। যিকোনো কোম্পানীয়ে তোমাক মাতি নিব লাগিবই যদি স্কিলখিনি পূৰা ধুনীয়াকৈ তুমি তোমাৰ নলেজত আনি লোৱা। তো এতিয়া ভাবি চোৱা কথাটো সেনেকুৱা আৰু, যিমান কনফিডেন্স আনিবা মনত যে মই এইটো কৰিমেই, তেতিয়াহে মানে আগবাঢ়ি যাব পৰা যাব। বাকী যি এটা বদনাম আছে যে ইঞ্জিনিয়াৰবিলাক বেকাৰ থাকে, সেইটো মানে কি নোহোৱা কৰি দিব পাৰিব লাগিব। বাকী এতিয়া কথা হ'ল কি মই আৰু ভিডিঅ' আনিম যে ক্লাছ টুৱেলভৰ পিছত কি কৰিব পাৰি, অকল ইঞ্জিনিয়াৰিঙে নহয়, কাৰণ ডক্টৰ বহুত লাগে, আমাক ডক্টৰী কৰিব লাগে। কিন্তু ডক্টৰী কৰি উঠিও বা বহুতখিনি ডিগ্ৰী লৈও কিন্তু ডক্টৰবিলাকে ভাবিব লাগিব যে কেনেকৈ মেডিকেল আৰু বঢ়াব পাৰি, প্ৰাইভেটে হওক বা গভৰ্ণমেণ্টৰ হেল্পে লৈ হওক, সেইটো কথা। আৰু বহুত ছিষ্টেম চেঞ্জ কৰিব লাগে, ছিষ্টেমৰ ভিতৰত সোমালে কণ্ট্ৰভাৰ্চি আহি যায়। তো এতিয়া মই সোমাবৰ ইচ্ছা নাই। কথাটো হ'ল কি যে ইঞ্জিনিয়াৰিং কৰিব লাগে, সেইটো কনফিডেন্স দিবৰ কাৰণে মই ভিডিঅ'বিলাক বনাই আছোঁ। মোৰ লগৰবিলাকে লগৰবিলাকে বা মই কেতিয়ালৈকে কোৱা নাই, কিন্তু কোনো জুনিয়ৰক কোৱা নাই যে নালাগে কৰিব, সেই ইঞ্জিনিয়াৰিং কৰে নেকি সেনেকৈ ক'ব কোৱা নাই। কৰিব লাগে, স্কিল লাগে। এতিয়া ইঞ্জিনিয়াৰিং কৰি উঠি তুমি আৰু BSc পঢ়ানা, কোনে হাক দিছে তোমাক? পঢ়া, পঢ়ি থাকা, কিন্তু কি চাকৰি বিচাৰি বদনাম দিবা ডিগ্ৰী এটাক, সেনেকুৱা কথা নহয়। চাকৰিটো তোমাৰ নিজৰ স্কিলৰ ওপৰত হ'ব, বা তুমি নিজে কিবা এটা কৰা সেইটোৰ তোমাক মানে মানুহে ক'ব যে ই কিবা এটা কৰি আছে, সেইটো কথা। সেই কনফিডেন্সটো আনিব লাগিব মেইন। ইঞ্জিনিয়াৰিং কৰা, ইঞ্জিনিয়াৰিঙত এডমিশ্যন লোৱা, আৰু ইঞ্জিনিয়াৰিং কৰিব গ'লে তুমি শিকি যাবা যে লাইফ কি, সেই 4 বছৰত তুমি শিকিবা। আৰু যদি হোষ্টেল যদি ল'ব পাৰা তেতিয়াহ'লে মোষ্ট বেনিফিটেড ইউ আৰ। তো সেইটো কথা। তো বহুতখিনি মই টপিক নপঢ়ালোৱে, খালি মই এটা জাষ্ট অভাৰভিউ দিলোঁ যে কিমান সহজ ইঞ্জিনিয়াৰিং কৰা। তো ধন্যবাদ, নমস্কাৰ, বাই বাই।
সাবস্ক্রাইব করিবা, শেয়ার করিবা, এইটোৱে মোৰ এতিয়ালৈকে অনুরোধ। বাকী সুখত থাকা, শান্তি হৈ শান্তিত থাকা, ঘৰত থাকা, লকডাউন মানা। গুৱাহাটী বোধহয় ৰেডজন হ'বই আৰু, বোধহয় দেই বোধহয়, কাৰণ নহ'লে মই ভাল পাওঁ অলপতো, মানে কি বস্তু কাহানি আনিব কাৰণে অলপ হয়তো কমি থাকে ন এতিয়া কথা। বাকী এই সোনকালে নোহোৱা হৈ যাওক এইবিলাক। বাই বাই।